নমস্কাৰ, প্ৰথমে মই আপোনাক এছ জি ৰংপুৰলৈ মই শৰত গগৈ স্বাগতম জনালোঁ। আজি এটা আপোনাৰ বাবে নতুন ভিডিঅ' লৈ আহিছোঁ। সেই ভিডিঅ'টোত আপুনি চাবলৈ পাব এটা ডি চি ইনকিউবেটৰ কেনেকৈ বনাই ল'ব পাৰিব বেটেৰীত চলাব পৰা, আৰু সেই ইনকিউবেটৰটোত কি কি বস্তু লাগিব, কেনেকৈ প্ৰস্তুত কৰিব, তাৰ ওপৰতে মই ভিডিঅ'টো কৰিছোঁ। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি এনেধৰণৰ এটা থাৰ্মকলৰ বক্সৰ ব্যৱহাৰ কৰিব, আৰু এই বক্সটোৰ জোখটো হৈছে দীঘল হৈছে 19 ইঞ্চি আৰু বহল 18 ইঞ্চি আৰু ওখ 13 ইঞ্চি। মই এই বক্সটো মজবুত হ'বৰ বাবে ভিতৰে বাহিৰে টেপ লগাই লৈছোঁ, ভিতৰফালে ঢাকনি ইয়াতো দি দিছোঁ যাতে থাৰ্মকলৰ বক্সটো সততে বেয়া নহয় আৰু লেতেৰা নহয়। এতিয়া এনেধৰণৰ কণ্টেইনাৰ ঢাকনি এখন ল'ব, আৰু এই ঢাকনিখন থাৰ্মকলৰ বক্সৰ ঢাকনিখনৰ ওপৰত আমি অবজাৰ্ভেশ্যন উইণ্ড' হিচাপে ব্যৱহাৰ কৰিম। ইয়াত এনেকৈ জোখ লৈ আমি কাটি পিনে ইয়াত সংস্থাপন কৰি দিম। এই ইনকিউবেটৰটোত কুকুৰাৰ কণী 50টা আপুনি দিব পাৰিব, আৰু বটা চৰাই কণী যদি দিয়ে তেতিয়াহ'লে ইয়াক 150 মান ধৰিব, অন্যান্য হাঁহৰ কণী কুকুৰাৰ কণী সমানেই ধৰিব। এনেধৰণে আপুনি প্লাষ্টিক বা প্লাইবোৰ্ডত এনেধৰণে ফিটিং কৰি ল'ব পাৰে। মই ইয়াত 2টা বাল্ব দিছোঁ, আৰু আপুনি বেছি ঠাণ্ডাৰ দিনত 3টা বাল্ব দিব পাৰে। বক্সটো চাই পিনি ইয়াৰ বাল্ব কম বেছি হয়, ডাঙৰ বক্সত বেছি বাল্ব লাগে আৰু সৰু বক্সত এনেকুৱা 2টা দিলেও হয়। তাৰপিছত এই বাল্ববিলাক আপুনি মটৰ পাৰ্টছৰ দোকানতে পাব। এতিয়া মই ইয়াত কানেকশ্যন কৰিছোঁ, প্লাছ যিবিলাক আছে, যিকেইডাল প্লাছ আছে গোটেইকেইডাল আমি একেলগে লগ লগাইছোঁ, আৰু বাল্বৰ 2টা মাইনাছ আমি একলগ কৰি ফেনৰ আৰু LED লাইট এটা লগাইছোঁ। সেই লাইটটোৰ মাইনাছ একলগ কৰি আমি কানেকশ্যন কৰিছোঁ। বাল্বৰ কাৰণে মই এক্সট্ৰাকৈ কৰিছোঁ, এডাল ফ্লেক্সিবল ৱায়াৰ লগাইছোঁ তাত, মানে কপাৰৰ হয়। আৰু লাইট LED লাইট আৰু ফেনৰ যিটো নিউট্ৰেল আছে মাইনাছ, আৰু সেইডাল মই এক্সট্ৰাকৈ এডাল কেবল লগাইছোঁ যাতে হিটাৰ লাইটকেইটা অফ হ'লেও ফেন আৰু LED লাইটটো জ্বলি থাকে। আৰু এনেধৰণে আপুনি টেপ লগাই টাইট কৰি ল'ব যাতে ইডাল সিডালে শ্বৰ্ট নকৰে। থাৰ্মোষ্টেটত কানেকশ্যন দিওঁতে আপোনালোকে চাব
ইয়াত মই হালধীয়া আৰু নীলা যিডাল ৱেৰ আছে সেইডাল বাল্বৰ লগত কানেকশ্যন কৰা আছে। আৰু এতিয়া এই নীলাডাল আমি ইয়াৰ থাৰ্মোষ্টেটৰ K0ত আমি কানেকশ্যন কৰি দিম। তাৰপিছত আপুনি এনেকৈ সৰু ৱেৰ এটুকুৰা কাটি ল'ব। ইয়াত আমি এক্সট্ৰাকৈ ফেন আৰু LEDৰ যি এক্সট্ৰা কানেকশ্যনটো আনিছিলোঁ আৰু এই ৱেৰ টুকুৰাৰ এটা মোৰ, তাৰপিছত বাহিৰৰ পৰা পাৱাৰ ছাপ্লাই দিবলৈ তাত মই এডাল ৱেৰ লৈছোঁ আৰু তাৰ নীলা মূৰটো, এই তিনিটা আমি সংযোগ কৰি থাৰ্মোষ্টেটৰ ইয়াৰ GND লিখা যিটো পইণ্ট আছে সেই পইণ্টটোত আপুনি কানেকশ্যন কৰি দিব। তাৰপিছত বাহিৰৰ পৰা যিডাল ৱাৰ আমি পাৱাৰ ছাপ্লাই দিবলৈ লৈছিলোঁ তাৰ হালধীয়া মূৰটো আৰু ভিতৰৰ পৰা যিডাল বাল্বৰ পৰা আহিছিলে তাৰ হালধীয়া মূৰটো দুটা সংযোগ কৰি থাৰ্মোষ্টেটৰ +12 ভল্ট লিখা যিটো পইণ্ট আছে তাত সংযোগ কৰি দিব। এতিয়া আমি যিডাল সৰুকৈ কাটি লৈছিলোঁ ৱেৰডাল তাৰ এটা মোৰ K1ত সংযোগ কৰি দিম। তাৰপিছত এইডাল সংযোগ কৰাৰ পিছতে আমাৰ থাৰ্মোষ্টেটৰ কানেকশ্যন সম্পূৰ্ণ হৈ যাব। এতিয়া আমি পৰীক্ষা কৰি চাম বেটেৰীৰ লগত সংযোগ কৰি আমাৰ কানেকশ্যন ঠিক হৈছেনে নাই হোৱা। আপুনি এইটো মন কৰিব ৰঙাডাল ৰঙাতে দিব, যিটো পজিটিভ পজিটিভভাৱে দিব আৰু নেগেটিভ নেগেটিভভাৱে দিব। DC কানেকশ্যনৰ বিশেষকৈ পজিটিভ নেগেটিভ এই দুটা বিশেষভাৱে মন কৰিবলগীয়া কথা। আৰু যদি পজিটিভ নেগেটিভ ওলট পালট হয় আমাৰ বস্তুবিলাক বেয়া হৈ যাব। এতিয়া মই এইটো লগাই দিছোঁ, চাওক হালধীয়াডাল মোৰ পজিটিভ হয়, মই পজিটিভতে দিম। ৰঙা লিখা আছে বেটেৰীত, প্লাছ লিখা থাকে আৰু নেগেটিভটো মাইনাছ লিখা থাকে। এতিয়া চাওক এইটো মই লগাই দিছোঁ, দেখিলে মোৰ কানেকশ্যন ঠিক হৈছে। তাৰপিছত মই মোৰ থাৰ্মোষ্টেটটো ছেটিং কৰি দিম। থাৰ্মোষ্টেটৰ টেম্পাৰেচাৰ 37.7°C আৰু P0ত আপুনি হিট আৰু কুল আছে, হিট কৰি দিব। তাৰপিছত P1ত 0.2, P2ত 44 কৰি দিব। তাৰপিছত P3, P4, P5 এইকেইটাত আপুনি 0 কৰি দিব। ইয়াতে আপোনাক এটা অনুৰোধ কৰিব বিচাৰিছোঁ, আপুনি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। এইটো দেখিছে, এইটো হৈছে আমাৰ ডেস্কটপৰ SMPS। আৰু এই SMPSটো মই কেনেকৈ 12 ভল্টৰ এডপ্টৰ হিচাপে ব্যৱহাৰ কৰিছোঁ তাৰ মই ভিডিঅ' বেলেগকৈ আপলোড কৰিম। এতিয়া আমাৰ ইনকিউবেটৰৰ কাম সম্পূৰ্ণ হৈ গ'ল। যেতিয়া আমাৰ কাৰেণ্ট থাকিব তেতিয়া আমি
এডাপ্টৰৰ সহায়ত পাৱাৰ চাপ্লাই দিম ইনকিউবেটৰটোত। আৰু যদি কাৰেণ্ট গুচি যায় তেতিয়াহ'লে আমি বেটেৰীৰ সহায়ত তাক পাৱাৰ চাপ্লাই দিব লাগিব। আৰু মই সৰুকৈ বেটেৰী এটা ইউজ কৰিছোঁ, আপুনি ডাঙৰ বেটেৰী ব্যৱহাৰ কৰিব তেতিয়া বহুত সময়লৈকে বেকআপ দিব। শেষত মোৰ ভিডিঅ'টো আপুনি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। আকৌ এনেধৰণৰ এটা ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। ধন্যবাদ।